প্ৰণীতা ৰেষ্টুৰেণ্টৰ মিঠাই ডুপ্লিকেচি না আপোনাৰ দাম সঠিক বস্তু সঠিক কেনেদৰে মেইনটেইন কৰিব লাগে ব্যৱসায়ী দিনে কিমান এনেকুৱা ধৰণৰ অচবা হিচাপ আছেনে মোটামুটি 2000-2500 লিটাৰ গাখীৰৰ কাম চলে এইটো কালাকণ বনাব ইয়াত 50-ৰ পৰা 60 গৰাকীমান মহিলা আছে মূলধন আছিল বা 20-25 বছৰ আগত আপুনি 2000 চনত এতিয়া বেছি মূলধন নাই মোটাই 5-10 হাজাৰ মান টকাৰ মূলধনেদি এনে সাধাৰণ কৰি চলাইছোঁ শূন্যৰ পৰা শিখৰলৈ যাত্ৰা কৰা এগৰাকী ব্যক্তিৰ কাহিনী আজি আমি ক'ম মই আছোঁ যি ৰাষ্ট্ৰীয় ঘাইপথ তাৰ প্ৰণীতা হোটেলত কিন্তু এই প্ৰণীতা হোটেলৰ যিগৰাকী স্বত্বাধিকাৰী নৃপেন দাস তেখেতে শূন্যৰ পৰা আৰম্ভ কৰিছিল জীৱন আৰু তাৰ পাছত আজি এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী হিচাপে লাভ কৰিছে আজি জ্ঞান আৰু জ্ঞানত আমি দেখুৱাম প্ৰণীতা হোটেলৰ নৃপেন দাসৰ আঁৰৰ কাহিনী আমি কৈ আহিছোঁ প্ৰণীতা ৰেষ্টুৰেণ্ট প্ৰণীতা হোটেল পৰিচালনাৰ নাম নৃপেন্দ্ৰাৰ কাহিনী নৃপেন দাস আৰু একে ৰাতিতে আপোনাৰ যিটো এতিয়া আমি দেখিছোঁ প্ৰণীতা হোটেল বুলিলে এক প্ৰকাৰ ক'বলৈ গ'লে অসমত সকলোৱে জানে কিন্তু প্ৰথমতে যেতিয়া আপুনি আৰম্ভ কৰিছিল একে ৰাতিতো হোটেলখন নিশ্চয় বনোৱা নাছিল বা কেনেধৰণে সেই কাহিনী মনত আছেনে আপোনাৰ কেনেধৰণে কৰিছিল আগতে মই একেবাৰে সৰু সাধাৰণ হোটেল হিচাপত কাম কৰিছিলোঁ কেতিয়া খুলিছিলে প্ৰথম এতিয়া খুলিব 20-25 বছৰমানেই হ'ল হয় কিন্তু তেতিয়া খুবেই আৰু তাৰমানে কিন্তু কথাটো হৈছে কি তেতিয়াৰ পৰা যে এনেকুৱা হ'ব মই ভবা নাছিলোঁ যেনিবা কিমান মূলধন আছিল বা 20-25 বছৰ আগত আপুনি 2000 চনত এতিয়া বেছি মূলধন নাই মোটাই 5-10 হাজাৰ মান টকাৰ মূলধনেদি এনে সাধাৰণ কৰি চলাইছোঁ হয় তেতিয়া হোটেলখনত কি পাইছিলে কেনেকৈ কি আছিলে তেতিয়া ভাতৰ নে কি হয় তেতিয়া ভাতৰো আছিলে চাহৰো আছিলে কিন্তু একেবাৰে মানে সৰু বুলি ক'ব পাৰি আৰু একেবাৰে আৰু লাহে লাহে কেনেকৈ ধৰক আপোনাৰ এখন সৰু হোটেল পৰ্যায়ক্ৰমে কিদৰে আপুনি আগবঢ়াই নিলে আমাৰ অসমীয়া মানুহৰ দেখা যায় যে 5-10 হাজাৰ থাকিলেতো পইচা এইটোৱে ইনকাম এইটোৱে কিনো কাম ব্যৱসায় কৰিম বুলি কয় আপুনি কৰি দেখুৱালে মই কথাটো হৈছে মই যেতিয়া মই বিজনেছখন কৰোঁ তেতিয়া মই যে সেই ধৰণে থাকিব তেনেকুৱা মনোভাৱ লৈ পেলাই মই কৰা নাছিলোঁ যাৰ কাৰণে হয়তো আজি মানুহে এই হোটেলখনৰ বিষয়েদি যি ধৰণে ক'ব বিচাৰে মোৰ অলপ লাজ লগাৰ নিচিনাই হয় যে এইটো পৰ্যায় মই ভাবাই নাই আৰু যে আজি এইটো পৰ্যায় পাইছোঁ যিটো পৰ্যায়ত অসমৰ আটাইলৈকে মই ধন্যবাদ জ্ঞাপন কৰিব লাগিব এই কাৰণতে প্ৰত্যেকে আদৰি লোৱাৰ নিচিনা এটা মোৰ অনুভৱ হৈছে আৰু আপোনাৰ ইয়াত যিবোৰ মিঠাই এইটো কি তৈয়াৰ কৰি আছিলে এইখিনি এইটো কালাকণ বনাব কালাকান নহয় জানো আপোনাৰ ইয়াত মিঠাই যথেষ্ট প্ৰণীতা ৰেষ্টুৰেণ্টৰ মিঠাই বা ডুপ্লিকেচি না বহুতে কয় যে আমাৰ মিক্স হয় আপোনাৰ দাম সঠিক বস্তু সঠিক কেনেদৰে মেইনটেইন কৰিব লাগে ব্যৱসায়ী কথাটো হৈছে কি মই বাহিৰা মিঠাই মই ইয়াত ব্যৱহাৰ নকৰোঁ মোৰ নিজৰ ঠাইতে যিখিনি উৎপাদন হয় সেই উৎপাদনবিলাকে তাৰমানে মই বিক্ৰী কৰোঁ এইটো চানা তৈয়াৰ কৰা হয় আৰু এই চানাটোৰ পৰা এই মিঠাইবিলাক তৈয়াৰ কৰে ভাগে ভাগে বিভিন্ন ধৰণৰ মিঠাই তৈয়াৰ কৰে আপুনি এসময়ত মাত্ৰ এখন সৰু হোটেল আৰম্ভ কৰিছিল এতিয়া 200ৰো অধিক আপুনি যুৱক যুৱতীক এটা সংস্থাপন দিছে তেওঁলোকে এটা কাম কৰাৰ সুবিধা পাইছে লাহে লাহে যেতিয়া মানুহৰ ভিৰটো হ'ল সেই অনুযায়ী আজি 10 জন কালি হয়তো 20 জন এই ধৰণে আহি আজি প্ৰত্যেকে নিজৰ কৰ্মস্থলী হিচাপে নিজেও লৈছে আৰু তেওঁলোকৰ এই অনুষ্ঠানখনৰ কাৰণে তেওঁলোকৰ এটা ভাল ভাৱ আছে আৰু তেওঁলোকৰ যিখিনি কৰ্মৰাজি তেওঁলোকৰ যিখিনি আচাৰ ব্যৱহাৰে সেইখিনিও মোকো ভাল লগাইছে ৰাইজকো ভাল লগাত সহায় কৰিছে কেনেকুৱা দিন আপোনাৰ সৰুতে মনত আছে নেকি যে আপুনি বহুত কষ্ট কৰিছিলোঁ আৰু সেই কষ্টবিলাকৰ কথা এতিয়া ভাবিলে মোৰ নিজে আচৰিত যেনো লাগে আৰু যদিও কষ্ট কৰিছিলোঁ তথাপিতো মই হতাশ হোৱা নাছিলোঁ যে মই যে একো কৰিব নোৱাৰিম তেনেকুৱা এটা ভাৱ মোৰ ধাৰণা এটা নাছিল আৰু নোহোৱাৰ কাৰণে হয়তো আজিৰ এই পৰ্যায়টোলৈকে মই আহিব পাৰিছোঁ নতুন ল'ৰা ছোৱালীখিনিক ক'ব বহুতে দেখা যায় যে পইচা হাতত কম থাকিলেও কয় ব্যৱসায় কৰিব নোৱাৰোঁ কি মেছেজ দিব আপুনি কৈছেই যে হতাশ সময় হোৱা নাছিলোঁ মোৰ কথা হৈছে কি যি কৰ্মই কৰা নাযাওক কিয় নিজৰ একগ্ৰতা মনোভাৱ লৈ পেলাই কৰিব লাগে তাত কোনোদিন নিৰাশ হ'ব বুলি মই নাভাবোঁ ইয়াত
প্ৰায় মানুহে হোটেল কৰিবৰ কাৰণে ইয়াত আহি ডাঙৰ ডাঙৰ হোটেল কৰাৰ কাৰণেও তাৰমানে চেষ্টা কৰি বহুতেই কৰিছেও। এইটো যেনিবা ব্ৰইলাৰ ভাটি বুলি কয়। হয় এই ব্ৰইলাৰ ভাটিটোত 8টা চোলা 8টা কেৰাহীৰ কাম হয় একেলগে। ইয়াত গেছ উৎপন্ন হয়, এইটো খৰি দি পেলাই, এইটো খৰি আৰু পানীৰ পৰা। আৰু এয়া যিবোৰ ডাঙৰ ডাঙৰ কেৰাহী আপুনি যি বুলি আমি কেৰাহী বুলিয়ে কৈছোঁ, এই একেলগে আপুনি কৈছে 8টা চোলাত একেলগে কৰিব পাৰি নহয় জানো? এই ডাঙৰ এইটোত কৰি এই 3টা আৰু বৃহৎ ডাঙৰ। হয়, কিমান দিনে কিমান এনেকুৱা ধৰণৰ অচলা হিচাপ আছেনে? কিমান মান দিনে তৈয়াৰ কৰা হয়? বহুত, আৰু মোটামুটি 2000 2500 লিটাৰ গাখীৰৰ কাম চলে। হয়, ব্যৱসায়ৰ কথা আমি কৈছিলোঁ। ব্যৱসায় ধৰক এতিয়া এনেধৰণে বিভিন্ন লোকে আপুনি কাম কৰি আছে। নতুন ল'ৰা ছোৱালীখিনিক একাগ্ৰতাৰ বাহিৰেও আজিকালি ধৈৰ্য নাই। এনেকুৱা লাগে যে ৰাতিটোৰ ভিতৰতে ইনকাম কৰিব লাগিব, 1 লাখ নহ'লে সেইটো ব্যৱসায়ৰ কাম নাই। কি ক'ব? অসমীয়া ল'ৰা ছোৱালী বহুতো দেখা যায় যে ৰাতিটোৰ ভিতৰতে হেভি ইনকাম লাগে। তেনেকৈ কৰিলে ব্যৱসায় লাভ হ'ব নেকি? নহয়, এইটোতো আজিকালি ডেকা ল'ৰাবিলাকৰ ধৈৰ্য অলপ কম, আৰু গতিকে সেইকাৰণে মানে কিছুমানে ফলৱতী হতাশ হৈ পেলাই এইটো এৰি দিয়ে, বিজনেছটো এৰি দিয়ে। আৰু তেনেকুৱা হতাশ হোৱাৰ কোনো কাৰণ নাই। যদি তাক একগ্ৰতা হিচাপে কাম কৰিবৰ কাৰণে ভাবে, তেতিয়াহ'লে মই ভাবোঁ যে ফলৱতী হ'বই। একাগ্ৰতা লাগিব, একগ্ৰতা লাগিব। ক'ত কি খুটি নাটি থাকে, এইটো কোনটো খুটি নাটিৰ কাৰণে হয়তো চলা নাই, এইবিলাকো তাৰমানে ভাবিব লাগে। কষ্ট কৰিব লাগিব, একাগ্ৰতা থাকিব লাগিব। আৰু সেইকাৰণে শূন্যৰ পৰা শিখৰলৈ গৈছে। কাৰণ এসময়ত কৈছে মাত্ৰ 5000 টকাৰে আৰম্ভ কৰিছিল, ভবা নাছিল প্ৰণীতা হোটেলখন কি হ'ব, ছাকচেছ হ'ব, ফেইলাৰ হ'ব। কিন্তু আজি প্ৰণীতা হোটেল প্ৰতিষ্ঠিত। প্ৰাক্তন মুখ্যমন্ত্ৰী, এতিয়া বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো ইয়াত আহিছে, বিভিন্ন মন্ত্ৰীয়ালয় আহে। আৰু ইয়াত মিঠাই, চাহ, ইয়াৰ যিটো ক'বলৈ গ'লে ৰেপুটেশ্যন, সেইটো কিন্তু বা কোৱালিটি, সেইটো একেই আছে। আমি আৰু ক'ম, নৃপেন্দ্ৰাৰ সৈতে আমি কথা পাতিম। আমি দেখুৱাইছোঁ যে কিদৰে ইয়াত বিভিন্ন ধৰণৰ মিঠাই তৈয়াৰ কৰি থকা হৈছে। ৰসগোল্লাই নহয়, ইয়াত কৈছে যে 2000 পৰা 2500 লিটাৰ গাখীৰৰ চানা প্ৰতিদিনে তৈয়াৰ কৰা হয়। কিমান মিঠাই আপোনাৰ দিনে কিমান মিঠাই তৈয়াৰ কৰা হয়? মিঠাই আমিতো গমেই পালোঁ, মিঠাই বহুত মিঠাই তৈয়াৰ হয়। 2500 লিটাৰ গাখীৰৰ চানাৰ মিঠাই, তাৰ উপৰিও চিংৰা আমি দেখিছোঁ, বুনিয়া লাৰু এনেকুৱাবোৰ। এইবিলাকো তাৰমানে হেৰি হয়, এইবিলাকো বহুত হেৰি বনায়। এইবিলাকৰ যেনিবা তেনেকুৱা মই আৰু তেলৰ হিচাপত মই তেনেকুৱা ধৰণে ক'ব নোৱাৰিম। কিন্তু কথা হৈছে কি, গজা, তাৰপিছত বিভিন্ন তেলৰ কাম, চিঙিৰাৰ পৰা, কচুৰিৰ পৰা, জিলাপিৰ পৰা, বুন্দিয়া লাৰুৰ পৰা, মিঠা চিঙিৰাৰ পৰা, বিভিন্ন ধৰণৰ তেলৰ কামটো এইটো কাৰখানাতে হয়। আৰু ইমান দেখিছিলোঁ হয়তো প্ৰথমেই মহিলাক আপোনাৰ ইয়াত বিভিন্ন মহিলাক, এইটো এতিয়া বিভিন্ন স্থানত হৈছে, হয়তো পেট্ৰল ডিপুটো আমি দেখোঁ। কিন্তু এনেকুৱা এটা মেছেজ প্ৰথম আপুনি দিছিল যে মহিলা ইয়াত, সেইটো তাৰমানে আচৰিত। আৰু মই যেতিয়া এয়া হোটেল দিওঁতে তাৰমানে 2-এটা ৰাখিছিলোঁ, মানুহে তাৰমানে হাঁহিছিলে, বোলে হোটেলতো আৰু মহিলাই কাম কৰেনে। তাৰপিছত এনেকুৱা হ'ল, মানে আজি 2টা, কালি 3টা, এই ধৰণে ইমান মহিলা আহি কাম কৰিবলৈ ডেইলি, তাৰমানে মহিলাই কাম কৰিব অহাৰ কাৰণে হেৰি কৰে। আৰু কিছুমানৰ শিক্ষাও আছে, কোনোবা BA পাছো আছে, হাই ছেকেণ্ডাৰী পাছো আছে। মুঠতে কৰ্ম কৰাৰ কাৰণে লাজ নকৰে। এই কৰ্ম কৰিলে মানুহ লাজ কৰিবলগীয়া কোনো কথা নাই। কিমানগৰাকী মহিলা আপোনাৰ ইয়াত আছে? ইয়াত 50-ৰ পৰা 60 গৰাকীমান মহিলা আছে, বাচন ধোৱাৰ পৰা, ইপিনে চেলমানি কৰাৰ পৰা। আৰু এইদৰে ৰাতি কেইটালৈকে আপোনালোকৰ? মই 11টালৈকে থাকোঁ। হয়, আৰু ৰাতিপুৱা 7 বজাত মই খোলা দিওঁ। আৰু পৰিয়াল আপোনাৰ পৰিয়ালখন বা চব ব্যৱসায়ী নেকি? কেনেকৈ? মোৰ পৰিয়ালৰ, মোৰ ল'ৰা 2টা, ছোৱালী 2জনী। আৰু এই ভিতৰতে ডাঙৰটো ল'ৰাই চাকৰি কৰে, জনসংযোগৰ বড়ো বাবু। আৰু সি যেনিবা এখন হোটেলো কৰে। মোক দেখি পেলাই এখন হোটেলো খুলিছে নিজৰ ছোৱালীজনীৰ নামত। কি ক'ত খুলিছে? ভাগ্যশ্ৰী। মোৰ পৰা নলবাৰী দেখি যোৱাৰ অকণমান দূৰণিতে। তাৰপিছত সৰু ল'ৰাটো যেনিবা বিজনেছ কৰে, আৰু সৰু ল'ৰাটোৰ বিজনেছ খুবেই ভাল। নলবাৰীৰ মাৰোৱাৰী হওক, গুৱাহাটীৰে হওক, যি জাগালৈকে যায় তাক মানে হেঁচি ঠেলি পেলাই মাল দি পঠিয়াই দিয়ে, যাৰ কাৰণে তাৰো এতিয়া বৰ্তমান খুবেই ভাল বুলিয়ে ক'ব লাগিব। নৃপেন দাসৰ যেতিয়া আৰম্ভ কৰিছিল ব্যৱসায়,
কৈছিলে হাতত মূলধন নাছিল, পুনৰ কৈছোঁ 5,000 মাত্ৰ টকা আছিল, আৰম্ভ কৰিছিল। তেখেতে শিক্ষক সম্পূৰ্ণ কৰিব নোৱাৰিলে কিবা ব্যক্তিগত অসুবিধা বা পৰিয়ালৰ অসুবিধাৰ কাৰণে। কিন্তু দুইজন ল'ৰাই ইতিমধ্যে গ্ৰেজুৱেশ্যন লৈছে, তেখেতৰ দুয়োগৰাকী বোৱাৰী উচ্চ শিক্ষিতা আৰু নিজৰ দুই ল'ৰাক এতিয়া থিয় কৰালে আৰু সেই ল'ৰাইও এতিয়া ব্যৱসায় কৰে। আপুনি সমাজ সেৱা নলবাৰী বিভিন্ন সমাজ সেৱাৰ লগত জড়িত বুলি কৈছে। মই নলবাৰী ইয়াতে বুলি নহয়, ইয়াৰেতো কথাটো বেলেগ। ইয়াতে নলবাৰীতে মই ল'ৰালি কালটো মই ডাঙৰ হৈ আহিছোঁ আৰু সেই নলবাৰীতে মোৰ সমাজ ব্যৱস্থাৰ লগত প্ৰত্যেকৰ লগতে সুন্দৰভাৱে জড়িত। প্ৰত্যেক অনুষ্ঠানত এতিয়াও মোক ৰাইজে বিচাৰে, মই ৰাইজৰ লগত চলি খুবেই ভাল পাওঁ। ৰাইজৰ লগত চলি যোৱা মনটো আজিৰ নহয়, ল'ৰালি কালৰ পৰা আছিলে। আৰু সেইধৰণে খেলা ধূলাটো মই তেনেকুৱা এটা ৰাপ এটা আছিলে। মই ভলীবল ভালমতে খেলিছিলোঁ, যিটোৰ কাৰণে এতিয়া বৰ্তমান সদৌ অসম ভেটান ভলীবলৰ মই এতিয়া বৰ্তমান সভাপতি হৈ আছোঁ। নলবাৰী জিলা কাবাডী সন্থাৰ সভাপতিৰ বাব এতিয়া লৈ আছোঁ। এইধৰণে নলবাৰী ক্ৰীড়া সন্থাৰো 31জনীয়া কমিটিৰ তাৰে এজন বাবত আছোঁ মই। মুঠতে খেলা ধূলা বুলিয়েই নহয়, ভিন্ন ধৰ্মীয় অনুষ্ঠানৰ লগতে হওক মই চলি পেলাই খুবেই ভাল পাওঁ। ধৰ্মীয় অনুষ্ঠানত মোক মাতিলে মই তালৈকেই যাওঁ, বিহুত মাতিলে তালৈকেই যাওঁ। মুঠতে মই নিজক লৈ গৰ্বিত নহয় আৰু নিজক লৈ পেলাই মই কোনো দিন অহংভাৱ মোৰ তেনেকুৱা নাই। 98 চনত আৰম্ভ কৰিছিলে, নাম দিছিলে প্ৰণীতা। প্ৰণীতা কোন আপোনাৰ কন্যা প্ৰণীতা কোন হয় আপোনাৰ? মোৰ ডাঙৰ ছোৱালীজনী নামত দিছিলে। তাই বহুত লাকি যেনে এটা অনুভৱ হৈছে মোৰ, কাৰণ এই দোকানখন তাইৰ নামত দিয়াৰ পিছত পৰা মই পিছৰ দেখি ঘূৰি চাবলগীয়া হোৱা নাই যেনিবা। মোৰ মিছেজৰ শিক্ষয়িত্ৰী আপাৰ আছামৰ আছিলে, যোৰহাট। নিশ্চয়, গতিকে এয়া হ'লগৈ নৃপেন দাস। আৰু যেতিয়া আপুনি প্ৰণীতা হোটেল আহিব, প্ৰণীতা হোটেল আপুনি দেখিছে, কিন্তু এখেতে শূন্যৰ পৰা আৰম্ভ কৰিছিল যাত্ৰা। 5,000 টকাৰে আৰম্ভ কৰিছিল নিজৰ ব্যৱসায় আৰু এতিয়া প্ৰতিষ্ঠিত ব্যৱসায়ী। আৰু প্ৰণীতা হোটেল এতিয়া এক্সপাণ্ড হৈ আছে। আপুনি যদি আৰু হয়তো বিশ্বকৰ্মা পূজাৰ পিছত বা দুৰ্গা পূজাৰ আশে পাশে আহে, প্ৰণীতা হোটেল কেইবা মহলীয়া হ'ব আমি শুভেচ্ছা জনাইছোঁ। যথেষ্ট কষ্ট স্বীকাৰ কৰি প্ৰণীতা হোটেল স্থাপন কৰিছিল আৰু তেতিয়া ভবা নাছিল যে ইমান এখন ডাঙৰ হোটেল হ'ব। আজি তেখেত কৈছে যে কামত লাজ কৰিব নালাগে, তেখেত গৰ্বিত নহয় আৰু কৈছে যে নিজে কেতিয়াও হতাশ হ'ব নালাগে। জীৱনত আগবাঢ়ি যাবৰ কাৰণে তেখেত এগৰাকী অনুপ্ৰেৰণাৰ উৎস।